नमस्कार आपनालोग लय आगबरहुआ आजिर भिडियोर फर्स्ट क्वेश्चन तो होइसे निम्नलिखित काक स्पोर्ट्स जर्नलिस्ट फेडरेशन अफ इंडिया मेडल प्रदान करा होइसे तलर चारिटा अप्शनर भितर शुद्ध उत्तर तो होइसे अप्शन ए अप्शन एटी आछे सुनील गाभास्कर सुनील गाभास्करक स्पोर्ट्स जर्नलिस्ट फेडरेशन अफ इंडिया मेडल प्रदान करा होइसे अप्शन एटे होइसे शुद्ध उत्तर पिछर क्वेश्चन तो होइसे मनोहरी गोल्ड टी कौन राज्यर सहित जड़ित अप्शन ए तमिलनाडु वि केरला अप्शन सी अहम अप्शन डी पश्चिम बंग ए चारिटा अप्शनर भितर शुद्ध उत्तर तो होइसे अप्शन सी मनोहरी गोल्ड टी अहमर सहित जड़ित अप्शन सी टुए होइसे शुद्ध उत्तर पिछर क्वेश्चन तो होइसे कौन बछर भितर न्यूजीलैंडे निजर देखक सम्पूर्ण धूमपानमुक्त देश हिसाबे गढ़ी तुलिबलै सिद्धान्त लैछे तलर अप्शन समूह भितर शुद्ध उत्तर तो होइसे अप्शन सी दिया आछे 2025 सनत 2025 सनर भितर न्यूजीलैंडे निजर देखक सम्पूर्ण धूमपानमुक्त देश हिसाबे गढ़ी तुलिबलै सिद्धान्त लैछे अप्शन सी टुए होइसे इयार शुद्ध उत्तर पिछर क्वेश्चन तो होइसे विश्व हेपेटाइटिस दिवस केतिया पालन करा हय तलर अप्शन समूह भितर शुद्ध उत्तर तो होइसे अप्शन ए अप्शन ए दिया आछे 28 जुलाई विश्व हेपेटाइटिस दिवस 28 जुलाई तारिखे पालन करा हय अप्शन एटे होइसे शुद्ध उत्तर पिछर प्रश्न तो होइसे राजिनी गाब्रा उत्सव तो कौन जनगोष्ठीर शुद्ध उत्तर तो होइसे अप्शन सी दिया आछे डिमासा राजिनी गाब्रा उत्सव तो डिमासा जनगोष्ठीर अप्शन सी टुए होइसे शुद्ध उत्तर पिछर क्वेश्चन तो होइसे पृथ्वीर दीर्घतम पर्वतमाला एंडिस पर्वतर सर्वोच्च श्रृंग कि यारे शुद्ध उत्तर तो होइसे अप्शन ए दिया आछे एकनकागुया पृथ्वीर दीर्घतम पर्वतमाला एंडिस पर्वतर सर्वोच्च श्रृंग तो होइसे एकनकागुया अप्शन एटे होइसे शुद्ध उत्तर पिछर क्वेश्चन तो होइसे 2021 बर्षर मिस यूनिवर्स कौन देशत अनुष्ठित होइसिल तलर अप्शन समूह भितर शुद्ध उत्तर तो होइसे अप्शन बी दि आछे इजराइल 2021 बर्षर मिस यूनिवर्स इजराइलत अनुष्ठित होइसिल अप्शन बी टुए होइसे शुद्ध उत्तर पिछर क्वेश्चन तो होइसे प्रथम अहोमिया गल्प संकलनखनर नाम कि यारे शुद्ध उत्तर तो होइसे अप्शन सी दिया आछे हुरभि प्रथम अहोमिया गल्प संकलनखनर नाम होइसे हुरभि आरो ए गल्प संकलनखनर गल्पकार होइसे लक्ष्मीनाथ बेजबरुआ अप्शन सी टुए होइसे शुद्ध उत्तर पिछर क्वेश्चन तो होइसे प्रतिबछरे आंतर्जातिक प्रवर्जन दिवस केतिया पालन करा हय तलर अप्शन समूहर भितर शुद्ध उत्तर तो होइसे अप्शन ए दिया आछे 18 डिसेम्बर প্রতিবছৰে আন্তর্জাতিক প্রবর্জন দিবস 18 ডিসেম্বর তারিখে পালন করা হয় অপশন এ টুয়ে হৈছে শুদ্ধ উত্তর পিছৰ কোয়েশ্চনটো হৈছে কোনখন দেখে 2021 বৰ্ষত ডেভিস কাপ খিতাপ জিকিছে তলৰ অপশন সমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশন সি দি আছে ৰাছিয়া 2021 বৰ্ষৰ ডেভিস কাপ খিতাপ ৰাছিয়াই জিকিছে অপশন সি টুয়ে হৈছে শুদ্ধ উত্তর পিছর প্রশ্নটো হৈছে ভাৰতত মুঠ পঞ্জীভুক্ত বৈদ্যুতিক বাহনৰ ক্ষেত্ৰত কোনখন ৰাজ্য শীৰ্ষস্থানত আছে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশন এ দি আছে উত্তৰ প্ৰদেশ ভাৰতত মুঠ পঞ্জীভুক্ত বৈদ্যুতিক বাহনৰ ক্ষেত্ৰত উত্তৰ প্ৰদেশ শীৰ্ষস্থানত আছে অপশন এ টোৱে হৈছে শুদ্ধ উত্তৰ পিছৰ কোৱেশ্চনটো হৈছে অনুসূচিত জাতি জনজাতিৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে কোনটো ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ আৰম্ভ কৰা হৈছে তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অপশ্যন এ দি আছে 14566 অনুসূচিত জাতি জনজাতিৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে 14566 ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ আৰম্ভ কৰা হৈছে অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ পিছৰ কোৱেশ্যনটো হৈছে কোনখন ৰাজ্যৰ অস্কুট বন্যপ্ৰাণী অভয়াৰণ্যক পৰিৱেশ সংবেদনশীল অঞ্চল হিচাপে ঘোষণা কৰা হৈছে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দি আছে উত্তৰাখণ্ড উত্তৰাখণ্ডৰ অস্কুট বন্যপ্ৰাণী অভয়াৰণ্যক
পৰিৱেশ সংবেদনশীল অঞ্চল হিচাপে ঘোষণা কৰা হৈছে। অপশ্যন বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে, আল্পছ পৰ্বতমালাক স্পেইন আৰু ফ্ৰান্সৰ মাজত কি নামেৰে জনা যায়? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দিয়া আছে পিৰেনিজ। আল্পছ পৰ্বতমালাক স্পেইন আৰু ফ্ৰান্সৰ মাজত পিৰেনিজ নামেৰে জনা যায়। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে, পৃথিৱীৰ পৰা সূৰ্যৰ গড় দূৰত্ব কিমান? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডিত দিয়া আছে 149,597,900 কিলোমিটাৰ। পৃথিৱীৰ পৰা সূৰ্যৰ গড় দূৰত্ব হ'ল 149,597,900 কিলোমিটাৰ। অপশ্যন ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে, তলত দিয়া পৃথিৱীৰ গভীৰতম হ্ৰদ কোনখন? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দিয়া আছে কাস্পিয়ান সাগৰ। পৃথিৱীৰ গভীৰতম হ্ৰদখন হৈছে কাস্পিয়ান সাগৰ। অপশ্যন চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে, আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস কেতিয়া পালন কৰা হয়? অপশ্যন এ 29 জুলাই, অপশ্যন বি 30 জুলাই, অপশ্যন চি 31 জুলাই, অপশ্যন ডি 1 আগষ্ট। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দিয়া আছে 29 জুলাই। আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস 29 জুলাই তাৰিখে পালন কৰা হয়। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে, হেলিৰ ধুমকেতু শেহতীয়াকৈ কিমান চনত দেখা গৈছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দিয়া আছে 1986 চনত। হেলিৰ ধুমকেতু শেহতীয়াকৈ 1986 চনত দেখা গৈছিল। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে, ছাহাৰা মৰুভূমি কোন মহাদেশত অৱস্থিত? অপশ্যন এ আফ্ৰিকা, বি অষ্ট্ৰেলিয়া, চি ইউৰোপ, অপশ্যন ডি এছিয়া। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দিয়া আছে আফ্ৰিকা। ছাহাৰা মৰুভূমিখন আফ্ৰিকা মহাদেশত অৱস্থিত। অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে, পৃথিৱীৰ উচ্চতম স্থানত অৱস্থিত হ্ৰদটো কি? তলৰ কোনটো হ্ৰদ পৃথিৱীৰ উচ্চতম স্থানত অৱস্থিত? অপশ্যন এ টিটিকাকা, অপশ্যন বি অণ্টেৰিঅ', অপশ্যন চি ইউৰান, অপশ্যন ডি ছুপিৰিয়ৰ মিচিগান। এই প্ৰশ্নটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। আপোনালোকে প্লিজ এই প্ৰশ্নটোৰ উত্তৰ মোক তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। যদিহে ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ কুৱেশ্যনছৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে, তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ই আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।